নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্যটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত কেৱল সীতাহাৰৰ কালেকশ্যনে দেখুৱাম কাৰণ বহুতে সীতাহাৰৰ কালেকশ্যন চাব বিচাৰিছিলে। বিভিন্ন ধৰণৰ সীতাহাৰ আহিছে আৰু ৰিজনেবল প্ৰাইজত খুব ধুনীয়া কপৰ প্ৰিমিয়াম কোৱালিটিৰ কালেকশ্যন পাব। এই সীতাহাৰসমূহ আপোনালোকে যদি কাৰোবাক গিফ্ট কৰিব বিচাৰে খুবেই ভাল পাব কাৰণ খুব ধুনীয়া ধুনীয়া সীতাহাৰ আহিছে। ৰিজনেবল প্ৰাইজতো পাব। বিয়াত কইনাত গিফ্ট কৰিবৰ কাৰণেও এই সীতাহাৰসমূহ ভাল হ'ব। আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো চাই আছে বা ভিডিঅ'টো চাই আছে তেওঁলোকক জনাওঁ বস্তুসমূহ পাৰ্চেছ কৰিবৰ কাৰণে অনলাইন পে'মেণ্ট কৰিব লাগিব। কেছ অন ডেলিভাৰী নহ'ব। গুগল পে', ফোনপে', পে'টিএম এয়া ইউজ কৰি কিনে আপোনালোকে পে'মেণ্টটো কৰিব পাৰিব। আজি যিখিনি সীতাহাৰ কালেকশ্যন দেখুৱাম শ্বিপিংটো ফ্ৰী থাকিব। লগতে আপোনালোকে নতুন বছৰ বুলি এসপ্তাহৰ ভিতৰত যদি এই সীতাহাৰসমূহ বুকিং কৰে তেতিয়াহ'লে এটা আমাৰ ফালৰ পৰা ৰেগুলাৰ ইউজেবল গোল্ডেন ফিংগাৰিং দিয়া হ'ব, যিটো আপোনালোকে ৰেগুলাৰ পিন্ধিব পাৰিব। সেয়া ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই দিয়া হ'ব। আৰু যিসকলে কমেণ্টবোৰ কৰি আছিলে তেওঁলোকৰ কমেণ্টবোৰ আজি এই ভিডিঅ'টোৰ মাজতে পঢ়া হ'ব। আৰু আপোনালোকে ইমান ধুনীয়াকৈ কমেণ্টবোৰ কৰি থকাৰ বাবে ধন্যবাদ জনাইছোঁ। এতিয়া মই বেক কেমেৰা আপোনালোকক কালেকশ্যনসমূহ দেখুৱাই দিছোঁ। যদি সেই উপহাৰটো লাভ কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এসপ্তাহৰ ভিতৰতে এই সীতাহাৰসমূহ বুকিং কৰিব পাৰিব, যিহেতু ৰেগুলাৰ ইউজেবল খুব ধুনীয়া কপৰৰ প্ৰিমিয়াম কোৱালিটিৰ ফিংগাৰিং এটা উপহাৰ হিচাপে দিয়া হ'ব। চাওক কিমান সীতাহাৰৰ ষ্টক আহি গৈছে। এতিয়া মই এডাল আপোনালোকক ডিজাইন এটা দেখুৱাই দিম। কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। তাৰ আগতে আপোনালোকক দেখুৱাইছোঁ যে আপোনালোকক যিহেতু সীতাহাৰ এডাল কিনিলে এটা ৰেগুলাৰ ইউজেবল গ'ল্ড লুকৰ এই ফিংগাৰিং উপহাৰ দিম বুলি কৈছোঁ। ডিজাইনবোৰ এনেকুৱা ধৰণৰ থাকিব। আমাৰ ফালৰ পৰা ডিজাইনটো দিয়া হ'ব। একদম ধুনীয়া এটা কালেকশ্যন, ৰেগুলাৰ পিন্ধিব পাৰিব, ফ্ৰী চাইজত থাকিব এয়া। আৰু আপোনালোকক জনাওঁ যে যিহেতু এই অফাৰটো মাত্ৰ এসপ্তাহৰ বাবে থাকিব আৰু এসপ্তাহলৈ হয়তো নাথাকিব, যিহেতু সীতাহাৰ চবকে প্ৰয়োজন হৈ আছে তাতে অফাৰটোও থাকিব। গতিকে সোনকালে বুকবোৰ কৰি ল'ব। প্ৰথম ডিজাইনটো দেখুৱাব ওলাইছোঁ। এয়া চাওক বিৰাট ধুনীয়া এটা ফ্লাৱাৰ পেটাৰ্ণত আছে আৰু একদম দেখিবতো ৰিয়েল গ'ল্ডৰ নিচিনাই লাগে। আৰু বৰ্তমান যিটো সময়ত সোণৰ দামৰ হাৰ বাঢ়িছে, সোণৰটো বনাবৰ কাৰণে সকলোৰে সম্ভৱ নহয়। আৰু যিহেতু এবাৰ সোণত বনাই লোৱাৰ পিছত সেইটো মাত্ৰ বিয়াৰ সম্পত্তি হিচাপতহে থৈ দিয়া হয়, পিন্ধাটো একেবাৰে নপৰে। গতিকে বেলেগ বেলেগকৈ পিন্ধিম বুলি ভাবিলে এইবোৰ কালেকশ্যন লৈ ল'ব পাৰে। খুব ধুনীয়া একদম গ'ল্ড ডিজাইন হয়, গ'ল্ড লুক দিব। প্ৰাইচটো বহুত এটা ৰিজনেবল প্ৰাইচ ৰাখিছোঁ। শ্বিপিং ফ্ৰী থাকিব। তাৰোপৰিও আপোনালোকে এটা ফিংগাৰিং যিটো ৰেগুলাৰ ইউজেবল হয়, ৰেগুলাৰ ইউজ কৰিব পাৰিব। সেইটো উপহাৰ হিচাপে এসপ্তাহৰ কাৰণে দিয়া হ'ব। এইটো বেক চাইডে চেইনো দিয়া গৈছে। ডিজাইনটো আপোনালোকে চাওক কিমান ধুনীয়া হয় কালেকশ্যনটো। কপৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব। লগতে এটা বক্স থাকিব যদি কইনা গিফ্ট কৰিব বা কাৰোবাৰ গিফ্ট কৰিম বুলি ভাবিছে। একদম ৰিজনেবল প্ৰাইজ এটাত আপোনালোকে পাব। ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। নেক্সট ডিজাইনটো চাওক। এইটো এটা খুব বেছি মৰম লগা ডিজাইন হয় আৰু লগত ইয়েৰিংছ আছে। ওপৰৰ ডিজাইনটো প্ৰায় ছেইম হয়, যিহেতু এইটো ডিজাইনৰ সীতাহাৰটো আপোনালোকে বিচাৰে আৰু এনেকৈ ডিজাইনটো দিলে একদম ৰিয়েল গ'ল্ডৰ নিচিনা লাগে। বেক চাইডে চেইনো পাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। লকেটটো যে খুব বেছি মৰম লগা লকেট হয় আৰু গোটেইবোৰ ট্ৰেণ্ডিং আৰু নতুন ডিজাইন হয়। ইয়েৰিংছ এইযোৰ থাকিব। যদি ভাল লাগিছে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ ল'ব, কাৰণ একেবাৰে কম বাজেট এটাত আপোনালোকে এই ধুনীয়া কালেকশ্যনটো পাই আছে। উইথ বক্স থাকিব, শ্বিপিং ফ্ৰী থাকিব আৰু লগতে এটা গিফ্টো থাকিব। কেনে বুক কৰিব সোনকালে। 999ত এই ধুনীয়া কালেকশ্যনটো পাই আছে। স্ক্ৰীনশ্বট ল'ব। 999ত এই ধুনীয়া কালেকশ্যনটো পাই আছে। আৰু ডিজাইন আছে সেইকেইটাও আপোনালোকক দেখুৱাইছোঁ। নেক্সট লৈ আহিছোঁ এটা খুব ধুনীয়া কালেকশ্যন আৰু এইটো আপোনালোকে আজি লাভ কৰি আছে মাত্ৰ 650 ৰুপিছত। আৰু ধুনীয়া এটা গিফ্টৰ বক্সটো থাকিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। পূৰা ছানফ্লাৱাৰ পেটাৰ্ণত আছে। ইয়াৰ লগত ইয়েৰিংছ নাথাকে। ওপৰৰ ডিজাইনটো থাকিব এনেকুৱা ধৰণৰ। ডিজাইনটো থাকিব এইটো। যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব ডিজাইনটো যদি ভাল লাগিছে। নেক্সট ডিজাইনটো চাওক। আৰু এটা খুব মৰম লগা ডিজাইন হয়। এই ডিজাইনটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। যিসকলে অলপ দীঘলীয়া টাইপৰ ভাল নাপায় তেওঁলোকে এইটো ল'ব পাৰিব। মিডিয়াম চাইজত আছে, বহুতেই ধুনীয়া। আৰু যিটো চেইনৰ ডিজাইন হয়, এই ভিতৰৰ এইখিনিৰ ডিজাইনটো অকণমান বেলেগ হ'ব পাৰে, কাটিং ষ্টাইলটো বেলেগ হ'ব পাৰে। বাকী এইখিনি চেইনৰ ডিজাইনটো ছেইমে থাকিব। বেক চাইডে আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পৰা সুবিধা আছে। অনলি স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব। জল্দি জল্দি বুক কৰিব এই অফাৰটো লাভ কৰিবলৈ। পূৰা এটা হেভি কালেকশ্যন। এইটো আপোনালোকে 999ত পাব। এয়া চাওক খুব ধুনীয়া এটা ময়ূৰ ডিজাইন হয়। ডিজাইনটো ময়ূৰৰ ডিজাইন কৰা আছে। আৰু কইনাক কি গিফ্ট কৰিম বুলি ভাবি থাকিলে এইবোৰ আপোনালোকে কম বাজেট এটা ধুনীয়া গিফ্ট কৰিব পাৰিব।
যেহেতু জোৰণত আপোনালোকে এডাল সীতাহাৰ দিবই লাগে বা বিয়াক কইনা সীতাহাৰ দিবই লাগে তেতিয়া এই কালেকশ্যনটো দিব পাৰে ধুনীয়া কপৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব বেক সাইডে চেইন আছে এডজাস্ট কৰি পিন্ধিবৰ কাৰণে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটো হৈছে ডিজাইনটো ইয়াৰিংছ থাকিব এইযোৰ আৰু এটা ডিজাইন চাও ইউনিক হয় এই ডিজাইনটো ইমান বেছি ধুনীয়া লাগিছে বহুত বেছি ধুনীয়া ডিজাইন হয় যদি আপোনালোকৰ ভাল লাগিছে পটাপট স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এইটো হৈছে ডিজাইনটো ইয়াৰ লগত ইয়াৰিংছো আপোনালোকে পাই যাব প্ৰথমে মই ডিজাইনটোৱে দেখিছোঁ কাৰণ বহুত বেছি ধুনীয়া লগা ডিজাইন হয় চেইনৰ ডিজাইনটো থাকিব এইটো বেক সাইডে এয়া এডজাস্ট কৰিবৰ কাৰণে সুবিধা আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংছো দেখুৱাই আছোঁ এই হৈছে ইয়াৰিংছৰ একদম ৰিয়েল গোল্ডৰ নিচিনা পাব পিন্ধিলে মই ভিডিঅ' দেখুৱাতকৈ আপোনালোকে ৰিয়েলত বেছি ভাল পাব ইমান বেছি ধুনীয়া আৰু কাষ্টমাৰ ৰিভিউ চাবলৈ হ'লে আপোনালোকে মোৰ ফেচবুক পেজত গৈ কিনে কাষ্টমাৰ ৰিভিউ চাব ফেচবুক পেজতো মাষ্টানাজ কালেকশ্যন বুলি আছে খুব সুন্দৰ একদম ৰিয়েল গোল্ডৰ নিচিনা পাব যেতিয়া ওচৰত পৰিব আপোনালোকে নিজেই গম পাব ভিডিঅ'ত দেখাতকৈ ৰিয়েলত বেছি ধুনীয়া হয় আৰু এটা ডিজাইন দেখুৱাইছোঁ বহুত কেইটা একেলগে দেখিলে আপোনালোকে প্ৰায় সেম যেন পাব কিন্তু ভিতৰৰ কাটিং ষ্টাইল বা তেনেকুৱা ফ্লাৱাৰ ডিজাইন অলপ হ'লেও বেলেগ হয় এই ডিজাইনটো যদি আপোনালোকৰ ভাল লাগিছে বিশেষকৈ বিয়াত পিন্ধিবৰ কাৰণে খুবেই ধুনীয়া লাগিব বৰ ধুনীয়া কালেকশ্যন হয় আৰু চেইনডাল দেখিছেনে একদম ৰিয়েল গোল্ডৰ নিচিনা লাগে ৰিয়েলত যেহেতু মই লৈ আছোঁ তেতিয়া মোৰ তেনেকুৱা ফিল হৈছে কেমেৰাত কিমানখিনি মই ইয়াৰে কোৱালিটিটো প্ৰকাশ কৰিব পাৰিছোঁ মই গম পোৱা নাই আপোনালোকে কিমানখিনি লৈ দেখিছে কিন্তু ৰিয়েলত যে খুব বেছি ধুনীয়া হয় খুব বেছি ধুনীয়া এটা কালেকশ্যন একদম ৰিজনেবল প্ৰাইচ এটাত পাই আছে ইয়াৰিংছৰ সৈতে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 999 টকাত 999ত এই ধুনীয়া কালেকশ্যনটো পাই আছে শ্বিপিং ফ্ৰী উইথ ফিংগাৰিঙৰ সৈতে গিফ্টৰ সৈতে পাই যাব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এটা ডিজাইন দেখুৱাইছোঁ গোটেইকেইটাতো মোৰ পাৰ্চনেলি বহুত বেছি ভাল লাগিছে কাৰণ বিয়া এখন আহিলে সদায় ইউনিক কালেকশ্যন পিন্ধিব মন যায় এবাৰ এটা প্ৰডাক্ট পিন্ধিলে আৰু নেক্সট বিয়াখনত পিন্ধিব বিশেষকৈ আমাৰ মহিলাসকলৰ সেইটোৱে প্ৰব্লেম ইয়াৰিংছ থাকিব ইয়াৰ লগত এয়া চাওক ইয়াৰিংযোৰ বিশেষকৈ বৰ মৰম লাগিছে চাওকচোন চিম্পলত ইয়াৰিংযোৰ বহুত বেছি ধুনীয়া লাগিছে আৰু লকেটটো থাকিব এইটো বাকী ওপৰৰ ডিজাইনটো প্ৰায় ছেমেই হয় আগৰ গীটাৰ নিচিনাই হয় সেইকাৰণে ওপৰখিনি আৰু ইমান দেখুৱাই নাথাকোঁ চেইন থাকিব লকেটটো চাই লওক আপোনালোকে যিটো লকেটে আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব যিটোৱে ভাল লাগিছে ছেম প্ৰাইচ 999 টকাতেই ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব 999 শ্বিপিং ফ্ৰী লগতে এটা ফিংগাৰিং উপহাৰ হিচাপে পাব এই সকলো কপৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব নেক্সট ডিজাইনটো দেখুৱাইছোঁ এইটো চাওক এটা ইউনিক ডিজাইন হয় আৰু বহুতেই বেছি ধুনীয়া লাগিছে ইয়াৰিংছ থাকিব এইযোৰ আৰু বিয়াত পিন্ধিবৰ কাৰণে কইনাক দিবৰ কাৰণে খুবেই ধুনীয়া হ'ব আৰু ওপৰৰ ডিজাইনটো ছেইম হয় তাৰপিছত লাগিব ইয়াৰ প্ৰাইচটো অকণমান চেঞ্জ হয় ডাঙৰো হ'ব এইটো দুটা প্ৰডাক্টৰ প্ৰাইচটো অলপ বেলেগ হয় স্কুৱেৰ শ্বেপৰ সেই ডিজাইনটো আৰু এইটো মই প্ৰাইচটো স্ক্ৰীনত মেনশ্যন কৰি দিম আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বিৰাটেই ধুনীয়া কালেকশ্যন স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব খুব সুন্দৰ কালেকশ্যন হয় স্ক্ৰীনশ্বট হোৱাইছোঁ বৰ মৰম লগা ডিজাইন হয় গোটেইকেইটাই বহুত বেছি ধুনীয়া হয় এইটো এটা ডিজাইন চাওক ওপৰৰখিনি প্ৰায় ছেইম হয় এই ডিজাইনটো যে ইমান বেছি ধুনীয়া লাগিছে আপোনালোকৰো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ 999 টকা শ্বিপিংটো ফ্ৰী পাব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অন্য এটা ডিজাইন দেখুৱাইছোঁ আৰু এই ডিজাইনবোৰ আপোনালোকে প্ৰায় ছেম পাব এইটো এটা ডিজাইন চাওক ডিফাৰেঞ্চ আছে অকণমান ভিতৰখিনি ডিফাৰেঞ্চটো থাকিব ইয়াৰ ডিফাৰেঞ্চটো মই আপোনালোকক দেখুৱাই দিছোঁ অলপ আগতে দেখুওৱা এনেকুৱা ধৰণৰ কালেকশ্যনছো চাওক প্ৰায় ছেম যেন লাগে কিন্তু ডিফাৰেঞ্চ আছে গতিকে আপোনালোকে ভিডিঅ'টো চাওঁতে চাই ল'ব যে কোনটো প্ৰডাক্ট আপোনালোকে ল'ব বিচাৰিছে এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব একদম সোণৰ ডিজাইনত ল'ব পাৰিব যিহেতু লগত ইয়াৰিংছো আছে ডিজাইনটো আপোনালোকক মই ভালকৈ দেখুৱাইছোঁ যাতে লকেটটো আপোনালোকে ভালদৰে চুজ কৰি ল'ব পাৰে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এইটো হৈছে লকেটৰ ডিজাইনটো বাকী ওপৰৰ চেইনটো প্ৰাইচ ছেমেই হয় দেখুৱাইছোঁ এইটো এটা ইউনিক ডিজাইন হয় বহুত ভাল লাগিছে এই ডিজাইনটো আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ লগতেও ইয়াৰিংছ আছে এয়া হৈছে ইয়াৰিংযোৰ প্ৰাইচটো ছেইম হয় 999
99 rupees বেক সাইডতে চেইন পাই যাব এডজাস্ট কৰিবৰ কাৰণে যদি ভাল লাগিছে স্ক্ৰিনশ্বট ল'ব অনলি 999 rupeesত এই ধুনীয়া কালেকশ্যনটো পাই আছে বাকি ডিজাইন আছে গতিকে আৰু গোটেইখিনি খুলি নেদেখো আপোনালোকে চাওক এইটো এটা ডিজাইন আহিছে খুব মৰম লগা ডিজাইন হয় এটোটো ইউনিক ডিজাইন হয় যদি ভাল লাগিছে বাকি ওপৰৰখিনি সেম হয় লেন্থটো সেম হ'ব আৰু ইয়াৰ লগতো আপোনালোকে ইয়াৰিংছ পাই যাব ইয়াৰিংছৰ ডিজাইনটো থাকিব এইটো ইয়াৰিংছৰ ডিজাইনটো থাকিব এইটো ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব আশা কৰো আপোনালোকে বুজি পাইছে খুব বেছি ধুনীয়া এটা কালেকশ্যন হয় অনলি 999 rupeesত এই কালেকশ্যনটো লাভ কৰি আছে এইটো এটা ডিজাইন চাওক গোটেইবোৰ কোৱালিটি সেম হয় আৰু প্ৰাইসটো বেছিখিনি আপোনালোকক 999 তে দিছো আৰু উপহাৰ এটাও লগত থাকিব নতুন কালেকশ্যন যেহেতু বেক সাইডৰ আপোনালোকক ইয়াৰিংছৰ দেখুৱাইছো ইয়াৰিংছৰ ইউনিক হয় এনেকৈ ফ্লাৱাৰ প্যাটাৰ্নত আছে বহুত বেছি ধুনীয়া ভাল লাগিলে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব যিটো ডিজাইনে ভাল লাগে সেইটোৱে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব সকলোৰে লগত ভেলভেট বক্স থাকিব আৰু এটা ডিজাইন চাওক প্ৰাইস সেম যেন লগা হয় যদিও সকলোবোৰ ডিজাইনে বেলেগ বেলেগ হয় ওপৰৰ ডিজাইনটো প্ৰাইস সেম হয় কাৰণে আৰু ওপৰৰখিনি দেখুৱা নাই লকেটটো চাই লওক খুব বেছি ধুনীয়া এটা লকেট হয় আৰু ইয়াৰিংছৰ ডিজাইনটো চাওক এইটো হৈছে ইয়াৰিংছৰ ডিজাইনটো ভাল লাগিলে সোনকালে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব কাৰণ এই অফাৰ পিছলৈ নাথাকিব এটা খুব ধুনীয়া ৰেগুলাৰ ইউজেবল ফিংগাৰিং উপহাৰ হিচাপে পাব এইটো এটা ডিজাইন চাওক এইটো এটা খুব মৰম লগা ডিজাইন হয় বহুত ধুনীয়া লাগিছে সীতাহাৰত বিশেষকৈ এই ডিজাইনবোৰ সোণত খুব বেছি চলে আৰু সোণৰ আৰ্হিতে বনোৱা এই ধুনীয়া কপাৰ বেষ্টৰ কালেকশ্যনবোৰ ল'বলৈ আপোনালোকে সোনকালে স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব ইয়াৰিংছৰ ডিজাইনটো চাওকচোন খুবেই বেছি মৰম লগা হয় অনলি 999 rupeesত এই ধুনীয়া কালেকশ্যনটো পাই আছে একেবাৰে শেষত এটা ডিজাইন দেখুৱাই এইটো চাওক খুব ধুনীয়া এটা ডিজাইন হয় ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব ইয়াৰ লগতো ইয়াৰিংছ আছে খুব ধুনীয়া প্ৰাইস সেম হয় 999 rupees আৰু এয়া হৈছে ইয়াৰিংছৰ ডিজাইনটো চাই লওকচোন বিৰাট ধুনীয়া হয় স্ক্ৰিনশ্বট ল'ব আৰু WhatsAppত মেছেজ কৰিব আৰু যদিও পেকেটত দেখুৱাইছো এইবোৰ সকলো বক্সৰ সৈতে যাবগৈ